নমস্কার, আসাম টকছৰ বিশেষ অনুষ্ঠান হঠাৎৰ মাজলৈ আপোনাক স্বাগতম জনাইছো। মই ঋতুস্মিন শর্মা। অসমত এগৰাকী কণমানিৰ নাম খুব চৰ্চিত হৈ আছে, পন্যাসী বৰুৱা। পন্যাসী আমাৰ ষ্টুডিঅ'ত আগতো আহিছে। সেই এসপ্তাহ আগৰ পন্যাসী আৰু আজিৰ পন্যাসীৰ মাজত কিন্তু আকাশ পাতাল পাৰ্থক্য আছে। এসপ্তাহৰ বিৰতিৰ মূৰত পন্যাসী বৰুৱা আকৌ আমাৰ মাজত আহিছে। আমি পন্যাসীক পুনৰবাৰ আমাৰ ষ্টুডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ। পন্যাসী, তোমাক আকৌ মাতি আনিছোঁ আমি। নমস্কাৰ, মই প্ৰথমতে মোৰ হাচিনু দাদা আৰু মনোৰঞ্জন মামাক ধন্যবাদ দিব পাৰিছোঁ আৰু আসাম টকছৰ সকলো কৰ্মকৰ্তালৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোক নিদিয়ে আপুনিও। কিন্তু আজি পন্যাসী বৰুৱা অকলশৰীয়া নহয়, বিস্ময় বালিকা পন্যাসীৰ লগতে আজি এজন বিস্ময় বালক আছে। মাত্ৰ ছবছৰ বয়স, সৰু হ'ব পাৰে কিন্তু কামবিলাক পৃথিৱীতকৈ ডাঙৰ। অনিৰ্বাণ শইকীয়া, অনিৰ্বাণ চিনাকি কৰি দিছোঁ আমি অনিৰ্বাণক। অনিৰ্বাণৰ ঘৰ ক'ত হৈছে বাৰু? বৰহাট জাপি খোজে তোমাৰ ঘৰ? আৰু তোমাৰ আচল ঘৰ বৰহাট জাপি খোজে, আৰু এতিয়া ক'ত থাকা? এতিয়া মই স্কুল নামৰূপতে থাকোঁ। নামৰূপত থাকা? নামৰূপৰ ক'ত থাকা? নামৰূপত ছেক্টৰ চি। মই মনত পেলাই দিব লাগিছে ন? অনিৰ্বাণ শইকীয়া ঢোলৰ ওজা, মাত্ৰ ছবছৰ বয়স আৰু সন্মুখত অনিৰ্বাণৰ সন্মুখত এই মুহূৰ্তত তিনিটাকৈ ঢোল আছে। তিনিটা ঢোল অনিৰ্বাণে কিমান ধুনীয়াকৈ বজাব আমি আপোনালোকক দেখুৱাম। সেইকাৰণে আমি কৈছোঁ যে অনিৰ্বাণ সঁচাকৈ আজিৰ তাৰিখত আমাৰ বাবে বিস্ময় বালক, লগতে বিস্ময় বালিকা খুব মৰমৰ। পন্যাসীটো আছে, পন্যাসীৰ বয়স 10 বছৰ, অনিৰ্বাণৰ বয়স 6 বছৰ। লগতে পন্যাসীৰ মাক বাইদেউ, পুনৰবাৰ আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। আৰু লগতে পন্যাসীক বিচাৰি উলিওৱা সেইজন যুৱক হাচিনুৰ, হাচিনুকো পুনৰবাৰ আমি স্বাগতম জনাইছোঁ। কিন্তু প্ৰথমে আমি পন্যাসী কাষলৈ আহিছোঁ। আজি পন্যাসীয়ে বিহু গাব আৰু অনিৰ্বাণে ঢোলো বজাব, লগতে ঢোলৰ ওজা অনিৰ্বাণৰ হাতত কিদৰে ফুটি উঠিব সেয়াও আমি দেখুৱাম। কিন্তু পন্যাসী কাষলৈ আহিছোঁ। পন্যাসী, তুমি এসপ্তাহ পূৰ্বে মোৰ কাষলৈ আহিছিলা, হয়নে? আজি এসপ্তাহৰ পিছত পুনৰ আহিছা। কিবা পাৰ্থক্য আছে এসপ্তাহ আগৰ পন্যাসী আৰু এসপ্তাহৰ পিছৰ পন্যাসীৰ মাজত? আছে। কি আছে? আগতে মই খোজকাঢ়ি স্কুল আহোঁ, আগতে মোৰ একো নাছিলে, পঢ়িবলৈ অসুবিধা আছিলে। আৰু এতিয়া মোৰ চবে গোটেই অসমবাসী, অসমবাসীয়ে নহয় গোটেই ভাৰত বা ভাৰতবাসীকে কৈছোঁ মোৰ, তেওঁলোকলৈ মোৰ বহুত ধন্যবাদ দিছোঁ তেওঁলোকে, কাৰণ মোক বহুত সহায় কৰিছে। আৰু আমাৰ স্কুলৰ ওচৰৰে সোণমামাই মোক চাইকেল এখন দিছে। আৰু মোক তেওঁ সদায় ঘৰত নাথাকে, দেওবাৰে দেওবাৰে ঘৰত থাকে। দেওবাৰে মোৰ পঢ়াৰ যি নাই চব তেওঁক ক'বগৈ কৈছে। তেওঁ যি নাই সেই চব দিব আৰু আমাৰ কেইদিনমানৰ পিছতে ঘৰটো বনাই দিব। তোমালোকৰ ঘৰটো বনাই দিব? হয়, পকা ঘৰ বনাই দিব। নতুন ঘৰ হ'ব তোমালোকৰ এতিয়া? হয়। নতুন চাইকেলো পালা? তুমি যোৱাবাৰ যেতিয়া মোৰ কাষলৈ আহিছিলা, ইমান ধুনীয়া ধুনীয়া তুমি গাইছিলা, আই নাম গাইছিলা, দিহানাম গাইছিলা, বিয়ানাম গাইছিলা, তুমি খুব ধুনীয়া বক্তৃতা দিছিলা, তুমি কবিতা আবৃত্তিও কৰিছিলা। আমালৈ অজস্ৰ ফোন আহিছে আৰু আমালৈ অজস্ৰ ফোন অহাৰ কাৰণে তোমাক আমি আকৌবাৰ আজি মাতি আনিছোঁ। আজি তুমি আমাক কি কি শুনাবা? আজি মই সব শুনাম। সব শুনাবা? কি কি শুনাবা কৈছো? আইনাম, বিয়ানাম, দিহানাম, বৰগীত আৰু সব শুনিম। কিন্তু এসপ্তাহ আগতে তুমি যিবিলাক গাই শুনাইছিলা আজি কিন্তু একেবোৰ গালে নহ'ব। মই বেলেগ গাম। বেলেগ গাবা আজি? তুমি ঘৰত অভ্যাস কৰি আহিছা, প্ৰেক্টিচ কৰি আহিছা। আৰু তোমাৰ লগত যে আজি অকণমানি ভাইটি এটা আহিছে দেখিছানে, এই ভাইটিটোৱে ঢোল বজাব, তুমি নাচিব পাৰিবা? পাৰিম। পাৰিবা? প্ৰথমে তোমাৰ মুখৰ পৰা, তুমি যোৱাবাৰ আমাক কিন্তু এবাৰ তুমি কৈছিলা যে তোমাৰ ভূপেন মামাক খুব ভাল লাগে, কিন্তু যোৱাবাৰ তুমি ঠগিলা, আমাক ভূপেন দাৰ গান তুমি নুশুনালা। আজি কিন্তু তুমি প্ৰথমে শুনাব লাগিব, পাৰিবা নাই? শুনাম। শুনোৱাচোন। অসম আমাৰ ৰূপহী, অ গুণৰো নাই শেষ, অ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠাৰে। অসম আমাৰ ৰূপহী, অ গুণৰো নাই শেষ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠাৰে। অ গোটেই জীৱন বিচাৰিলেও অলেক দিৱক ৰাতি, গোটেই জীৱন বিচাৰিলেও অলেক দিৱক ৰাতি,
অখম দেখৰ দৰে নেপাওঁ ইমান ৰখাল মাটি, অখম দেখৰ দৰে নেপাওঁ ইমান ৰখাল মাটি, চিৰবিনন্দীয়া তোমাৰ সেউজ পৰিৱেশ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ, অসম আমাৰ ৰূপহী গুণৰো নাই হে, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। আৰু কি কি জানা তুমি? ৰাভা সংগীত, জ্যোতি সংগীত তুমি জানা নাই? সেইবিলাকো কিছুমান কিছু সময়ৰ পিছত আমি তোমাৰ মুখৰ পৰা শুনিম। কিন্তু আমি কণমানি ভাইটিটোৰ কাষলৈ গৈছোঁ। অনিৰ্মাণ শইকীয়া, তুমি কোন ক্লাছত পঢ়ি আছা? ক্লাছ ওৱান। ক্লাছ ওৱান ক'ত পঢ়ি আছা? ক'ত পঢ়ি আছা? কোন স্কুলত পঢ়া তুমি? কেন্দ্ৰীয় বিদ্যালয়। কেন্দ্ৰীয় বিদ্যালয়ত পঢ়া। তুমি আজি আমাক কি শুনাবা? প্ৰথমে তোমাৰ লগত তোমাৰ গুৰু নিতুল বৰাও আহিছে, তুমি কি শুনাবা আমাক? প্ৰথম দিঘা নাগিটোকে শুনাওঁ। সেইটোকে শুনাবা নি? শুনোৱা, তুমি পাৰিবা জানো বজাব? ঢোল বজাব পাৰিবা? তোমাৰ আগত যে তিনিটা ঢোল আছে, তিনিটা ঢোল পাৰিবা তুমি? পাৰিবা? পাৰিবা নাই? পাৰিবা নাই? পাৰিম। বজাই শুনোৱা। এতিয়া মই চুচনিখন বজাই যাওঁ, শুনাওঁ। সবে এটা চাপৰি দিব লাগে। কন্যাশী, তোমাতকৈ সৰু, তোমাৰ 10 বছৰ তাৰ 6 বছৰ, কেনেকুৱা বজাইছে? ইমান ধুনীয়া বজাইছে, ভাল লাগিছে। তুমি যে মুখেৰে বজোৱা ঢোলটো বজাই দিয়া আকৌ এবাৰ। ঘেণ্টি ঘেন নাকি ঘেন তাস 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 তাকি ঘেন নাকি ঘেন তাস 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 ঢিল পিছা তা ধুৰ, ঢিল পিছা তা ধুৰ, ঢিল পিছা তা ধুৰ, তাস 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 তা তাও ধুৰ ধুৰ ধুৰ, তাও ধুৰ ধুৰ ধুৰ, তাও ধুৰ ধুৰ ধুৰ, তাস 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 ঘেন ঘেনা খিত খিতা শিক্ষিত ঘেনা খিতা শিক্ষিতা শি ঘেন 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 তাও ধেয়া ধে। আৰু তোমাৰ মাও আছে বাইদেউ, আপুনি মোৰ ওচৰলৈ যেতিয়া আহিছিলে আপোনাৰ কথাই প্ৰতি চকু পানী ওলাইছিলে, কিন্তু আজি অকণমান হাঁহি দেখিছোঁ বাইদেউ। হয়, আজি মনটোতে বহুত ফূৰ্তি লাগিছে, কিয় তাই আগতে যিখিনি তাই সুবিধা পোৱা নাছিলে, এতিয়া সদৌ অসমবাসী বুলি ক'লে মোৰ ভুল হ'ব, সদৌ ভাৰতবাসী বুলি ক'লেও ভুল হ'ব, মানে গোটেই পৃথিৱীয়ে তাইক ফোন কৰাৰ দি ফুৰিছে, আৰু তাই যিখিনি মানে অসুবিধা গোটেই পৃথিৱীবাসীয়ে দিছে বুলি ক'লেও মানে ভাল হ'ব মানে। আৰু এতিয়া যিখিনি তাই মনত ফূৰ্তি পাইছে, আৰু মই এগৰাকী মাতৃ হৈ তাই যিখিনি মনৰ মানে তাইৰ ফূৰ্তিটো দেখিছোঁ, মই বহুত আনন্দিত হৈছোঁ, আৰু সদৌ অসমবাসী ভাৰতবাসীলৈ মই বহুত ধন্যবাদ, কিদৰে ধন্যবাদ দিম মই নিজকে ক'ব নোৱাৰা হৈ গৈছোঁ, তেওঁক যেন এদৰ পোহৰ আন্ধাৰৰ বাটৰ পৰা যে পোহৰ বাটলৈ তেওঁক উলিয়াই আনিলে, একমাত্ৰ আছান্তক চেনেলৰ জৰিয়তে সম্ভৱ হৈছে, আৰু মোৰ এই ভাইটি মনোৰঞ্জন আৰু হাচিনুৰ জৰিয়তে এইবোৰ সম্ভৱ হৈছে বুলি মই ভাবোঁ। হাচিনুৰ, এনেকুৱা এটা সহায় পাম বুলি কিন্তু তুমি আগতে ভবা নাছিলা, ইমান অভূতপূৰ্ব এটা সহায় আহিছে। হয়, নিশ্চয় খুব ভাল লাগিছে, যিটো ছবি আছিলে ঘৰখনৰ আৰু এসপ্তাহ পিছৰ এখন ছবি, দুটা পৃথক ছবি, এসপ্তাহ আগৰ ছবি আৰু এতিয়া মই তেওঁলোকৰ ঘৰত গৈ যিটো পৰিৱেশ দেখিছোঁ, খুব উৎসৱমুখৰ পৰিৱেশ, ভাল লাগিছে। আচলতে আমি পকা ঘৰ এটা বনাই দিম বুলি ক'লে, তেওঁ যিটো জুপুৰি ঘৰ আছে আমি সম্ভৱ হ'লে পুনৰবাৰ সেই জুপুৰি ঘৰটো দেখুৱাম, যে কিদৰে তাই ডাঙৰ দীঘল হৈছিল, ক'ত ডাঙৰ দীঘল হৈছিল, কেনেকৈ পঢ়া শুনা কৰিছিল, কেনেকৈ গান শিকিছিল, আৰু বেছিদিন সেইটো ঘৰত থাকিব নালাগে। লখিমপুৰৰ এজন উদ্যমী ব্যক্তি, সমাজকৰ্মী সীমান্ত বৰুৱাই তেওঁৰ বাসগৃহটো দুমাহৰ ভিতৰত বনাই দিম বুলি কৈছে হাচিনু। আমাৰ অনুষ্ঠান সিদিনা আমি 8 বজাত অনুষ্ঠানটো চলি থকাৰ সময়তে সীমান্ত বৰুৱা লখিমপুৰ সমাজকৰ্মী তেখেতে মোক ফোন কৰিছিলে, ফোন কৰি কৈছিলে যে পন্যাশ্ৰীৰ যিমান পঢ়াৰ খা খৰচ লাগে দিব, আগতে এসাঁজ খালে আৰু এসাঁজৰ কথা তেওঁলোকে চিন্তা কৰিবলগীয়া হৈছিলে, আৰু তাৰ এসপ্তাহতে তেওঁলোকৰ জীৱনলৈ এটা পৰিৱৰ্তন আহিল, আৰু পৰিৱৰ্তনটো গোটেই অসমবাসীয়ে আনিছে, আৰু যিটো আমি আহ্বান জনাইছিলোঁ, অসমবাসীক আহ্বান কৰিছিলোঁ,
গোটেই অসম বুলি ক'লে ভুল হ'ব, ভাৰত বুলি ক'লে ভুল হ'ব, কাৰণ সুদূৰ জাৰ্মানীৰ পৰা ফোন কৰিছে, তাত অসমৰ মানুহ আছে, তেওঁলোকে অনলাইনত আমাৰ চেনেল চাইছে। আসাম টক চোৱাৰ পিছত আমি যিটো আহ্বান কৰিছিলোঁ তেখেতসকলে সঁহাৰি জনাইছে আৰু পৌনাৰ্থিক যিমান পাৰে সহায় সহযোগ কৰিম বুলি কৈছে। গতিকে খুব ভাল লাগিছে, আচলতে এটা বিৰাট সুখ পাইছোঁ, কাৰণ এনেকুৱা এটা অতি দৰিদ্ৰ পৰিয়ালৰ মুখত আমি হাঁহি বিৰিঙাব পাৰিছোঁ, তাৰ কাৰণে নিজেও খুব সুখ অনুভৱ কৰিছোঁ। পন্যাসী, তোমাৰ আজি ইমান ধুনীয়া ধুনীয়া চোলা পিন্ধি আহিছা, কোনে দিলে? আমাৰ বা এজনীয়ে দিছে আৰু মোক গাঁৱৰ মানুহ দিছে, মোক চবেই দিছে। বাজনীৰ নামটো কি? ইমান ধুনীয়া চোলা পিন্ধি আহিছা তুমি, অৰুণ্যতিবা। অৰুণ্যতিবা, অৰুণ্যতিবাই তোমাক এইটো ধুনীয়া চোলা দিছে আৰু গাঁৱৰ মানুহে কি দিলে? আৰু গাঁৱৰ মানুহে কাপোৰ দিছে, আকৌ মোক সোণমামাও কিনি দিছে। সোণমামাও কিনি দিছে? আৰু তুমি আজি ধুনীয়া লিপষ্টিক লগাই আহিছা, সেইবিলাকো আহিছে? সোণমামাই দিছে সেয়া। আৰু কি কি দিলে? মোক পাউডাৰ দিছে, তেল দিছে, আৰু ক্ৰীম দিছে, চব দিছে, চব দিছে। আজি তুমি ধুনীয়া হৈ আহিছা নি সেইকাৰণে। আৰু এসপ্তাহৰ আগতো তুমি মোক কৈছিলা যে মই লিপষ্টিক লগাব নাজানো, কিন্তু আজি তুমি বহুত যথেষ্ট সলনি হৈছা। আগতে মোক সুমিত্ৰা বাই দিয়ে আৰু এতিয়া মই এতিয়া মোক নিজে কিনি দিয়ে, ঢেৰ কিনি দিছে, এগাল কিনি দিছে, এগাল কিনি দিছে। কিন্তু তোমাৰ ইমান যে মানুহে মৰম দিছে, তোমাৰতো দায়িত্ব বাঢ়ি গৈছে হয়নে? হয়। কিমান বাঢ়িছে? ঢেৰ বাঢ়িছে। এতিয়া মই আগতে পঢ়িবলৈ নোৱাৰোঁ বস্তু অভাৱত, এতিয়া মোৰ বস্তু চবেই দিছে। আৰু মই এতিয়া মিউজিকৰ আগতে মিউজিকত পঢ়া নাছিলোঁ, এতিয়া মোক মিউজিক স্কুলৰ ছাৰ বাইদেউসকলে ফ্ৰীকৈ তাত নাম লগাই দিছে। এতিয়াতো তুমি ভালকৈ পঢ়িব লাগিব, পঢ়া শুনা তুমি ভাল হ'ব লাগিব, ভালকৈ গান গাব লাগিব, তোমাৰতো দায়িত্ব বহুত বাঢ়ি গৈছে আগতকৈ। পাৰিবা নাই তুমি? পাৰিম। এটা শুনাই দিয়া, কি শুনাবা? জ্যোতি সংগীত। মোৰে ভাৰত ৰে, মোৰে সপোন ৰে, চিৰ সুন্দৰ সংস্কৃতি। মোৰে ভাৰত ৰে, মোৰে সপোন ৰে, চিৰ সুন্দৰ সংস্কৃতি। সেউজীয়া বনতে সেউজীয়া মনতে, সেউজীয়া বনতে সেউজীয়া মনতে, বিকশী প্ৰকাশী উঠা নৱজন জীৱনৰে অভিনৱ জ্যোতি, নৱজন জীৱনৰে অভিনৱ জ্যোতি, চিৰ সুন্দৰ সংস্কৃতি, চিৰ সুন্দৰ সংস্কৃতি। মোৰে ভাৰত ৰে, মোৰে সপোন ৰে, চিৰ সংস্কৃতি। তুমি যেতিয়া মোৰ ওচৰলৈ আহিছিলা তেতিয়া তুমি কৈছিলা তোমাৰ ঘৰত টিভি নাই, তোমাৰ ঘৰত ৰেডিঅ' নাই, তোমাৰ ঘৰত মোবাইল নাই, তুমি কোনো মিউজিক স্কুললৈ যোৱা নাই, এইবোৰ ক'ত শিকিলা তেতিয়াহ'লে তুমি? মই নিজে শিকিছোঁ, শুনি শুনি শিকিছোঁ। ক'ত শুনিলা? এয়া আমাৰ মানে আমাৰ গাঁৱৰ দাদা বাইদেউহঁতে নামঘৰত গায়, আকৌ কেতিয়াবা স্কুলত গায়, মই তেতিয়া শুনো, তেতিয়া সেনেকৈ শিকোঁ আৰু, তেনেকৈ গাওঁ। আৰু তোমাৰ পুৰা মুখস্থ হৈ যায় এবাৰ শুনিলে? হৈ যায়। এবাৰ শুনিলে মুখস্থ হৈ যায়? হৈ যায়। এবাৰ শুনিলে তোমাৰ পুৰা গান সুৰ চব মুখস্থ হৈ যায়? এই ভাইটিটো যে দেখিছা, এই ভাইটিটোৰ কথা কি ক'বা তুমি? ইমান সৰু পাই ইমান ধুনীয়াকে ঢোল বজাইছে, তেওঁ ইমান ধুনীয়াকে সৰু পাই মানে ছবছৰ হৈছে, ইমান ধুনীয়াকে ঢোল বজাই মোৰ ভাইটিলৈ ইমান ভাল লাগিছে। তোমাৰতো ভণ্টি আছে? আছে। তোমাৰ ভাইটিটোৰ মৰম লাগিছেনে? লাগিছে। এতিয়া ভাইটিক আকৌ এবাৰ আমি ঢোল বজাব কওঁ নি? কওঁ। তুমি কোৱা ঢোল এটা কি শুনাবা, সোধাচোন ভাইটিক। তুমি এবাৰ কি শুনাবা?
বাবু মামার লগত শিকিলো, মিন্টু দাদার লগত, তাৰপিছত ছাৰ লগত শিকিলো। নিতুল ছাৰ লগত শিকি আছে এতিয়া। তুমিতো খুব ধুনীয়া ঢোলৰ উজা, তুমি বিহু বজোৱা নাই পিছে? নে উজাই বজোৱা? উজাই বজাওঁ। উজাই বজোৱা। আৰু এটা শুনো দিয়া, ইমান ধুনীয়া বজাইছা, কি শুনাবা? এতিয়া মোক লাখ এখন বজাম, গীত লাখ। আমি এটা চমু বাণিজ্যিক বিৰতি ল'ম, বিৰতিৰ পিছত পুনৰ ঘূৰি আহিম আৰু পন্যাসীও আছে, কণমানি অনিৰ্বাণ ভাইটিও আছে আমাৰ লগত, তেওঁলোকৰ কাষলৈ পুনৰ আহিম। তাৰ আগতে এটা চমু বাণিজ্যিক বিৰতি। এটা চমু বাণিজ্যিক বিৰতিৰ পিছত আমি পুনৰ ঘূৰি আহিছোঁ হঠাতৰ মাজলৈ। আমাৰ সৈতে এগৰাকী বিস্ময় বালক, আন এগৰাকী বিস্ময় বালিকা। ইতিমধ্যে বিগত এসপ্তাহত সকলোৱে চিনি পাইছে পন্যাসী বৰুৱা, লগতে অকণমানি ভাইটি এটা আছে অনিৰ্বাণ শইকীয়া। অনিৰ্বাণে খুব ধুনীয়া ঢোল বজায় আৰু পন্যাসী কথাটো বেলেগকৈ ক'বই নালাগে। পন্যাসী, যোৱাবাৰ যেতিয়া তুমি আহিছিলা
খুব ধুনিয়া তুমি কবিতা আবৃত্তি কৰিছিলা আৰু তোমাৰ কবিতা আবৃত্তি শুনি আমাক বহুতে অনুৰোধ কৰিছে যে আকৌ তুমি কবিতা গাব লাগে। কিন্তু মই পুনৰ কৈছোঁ, যোৱাবাৰ যিটো কবিতা আমি শুনালা আজি কিন্তু বেলেগ শুনাব লাগিব, পাৰিবা? পাৰিম। পাৰিবা? আৰু তুমি কবিতা জানা? আজি কি আবৃত্তি কৰি শুনাবা? বিহুৰাদৰণি শুনোৱা। শুনাও জতাই বেপাতি বজাই ৰঙালী কাহালৈ, পদূলি মুখলে বাট চাই চাই থাকিম কিমান ৰৈ। আনিলো জেতুকা আনিলো ঠেৰজো আনিলো বহম থুৰি, মাখিয়তী পাতে তৰাৰে পঘাৰে আওলা পেলালে জুৰি। আনিলো জেতুকা থেকেৰা বেঙেনা সাজিলো বাঁহৰ চাত, কিমাননো থাকিম তোমালৈ চাইছে মৰম পোৱা বাট। এইটো কবিতা তুমি ক'ত শিকিলা? আমাৰ কিতাপত আছিলে। এইটো কিতাপত আছিলে? এটা কথা মনত পৰিছে যে তোমালোকৰ ঘৰত কেতিয়াবা এনেকুৱা হয় নেকি যে কেৰাচিন তেল নাথাকে, তাৰ বাবে তোমালোকে ভাত বনাব নোৱাৰা? হয়। কি হয়? কেতিয়াবা মায়ে কামলৈ যাওঁতে আহি দেৰি হয়, আকৌ আমিও নেজানো নহয় ক'তনো পায়। সেইদিনা মায়ে পইচা পাতি অভাৱত বহুত দূৰ দূৰ যাব লাগে আৰু বিচাৰি ফুৰিব লাগে, কেতিয়াবা আনিবই নোৱাৰোঁ আমি, কেতিয়াবা আন্ধাৰ মন্ধাই থাকোঁ। চাকি নজ্বলে তেতিয়া? নজ্বলে বাইদেউ। হয়, কেতিয়াবা পইচা পাতি সেনেকৈ নাথাকে, তেল আনিবলৈও অসুবিধা হয়। কেতিয়াবা দিনতে মই ভাত পানী বনাই থৈ দিওঁ তেল অভাৱতে, তাহাঁতি পঢ়িব নোৱাৰে। আৰু পেহীয়েকৰ ঘৰত লাইন আছে, পেহীয়েকৰ ঘৰলৈ কেতিয়াবা যায়, সদায় যাবলৈ নোৱাৰেচোন বাৰু, সিহঁতৰো ল'ৰা ছোৱালী আছে, অসুবিধা পায়। তাৰপিছত তেনেকৈ হেৰি পঢ়ে, দিনতে ভাত বনাই থৈ দিওঁ। বাইদেউ, আপোনালোকৰ গাঁওখন বিদ্যুতৰ খুঁটা গৈছে নাই? বিদ্যুতৰ খুঁটা গৈছে, কিন্তু আমাৰ সামৰ্থ্য নাই যে তেনেকৈ বিদ্যুৎ টানি ল'বলৈ, সেইকাৰণে আমি নাই লোৱা। হাছিনুৰ, আমি যেতিয়া যোৱাবাৰ অনুষ্ঠানটো কৰিছিলোঁ, এখন সংগীত বিদ্যালয় আৰু এখন ইনষ্টিটিউটে, তাই ইংৰাজী আৰু মিউজিক শিকোৱাৰ কথা কৈছিলে, তেওঁলোকে লগত যোগাযোগ হৈছেনে? তেওঁলোক ইতিমধ্যে যোগাযোগ কৰিছে আৰু তাইৰ লগতো কথা পাতিছে, গোটেই কামখিনি তাতে হৈ যাব। কিন্তু এটা কথা অতি দুখ লগা যে তাইৰ ঘৰত আজিলৈকে বিদ্যুতে ঢুকি নাপালে। দৰিদ্ৰ সীমাৰেখাৰ তলত চৰকাৰে বিনামূলীয়া বিদ্যুতৰ কথাও কয়, কিন্তু মই আজি অনুষ্ঠানটোৰ জৰিয়তে যদি বিদ্যুৎ বিভাগৰ কোনোবা বিষয়াই চাই আছে, মই এটা অনুৰোধ কৰিম যে এই ঘৰটোত অন্ততঃ বিদ্যুতৰ অলপ ব্যৱস্থা কৰি দিব লাগে বিনামূলীয়াকৈ। বিনামূলীয়াকৈ দিব পাৰেনে নোৱাৰে সেই সম্পৰ্কে নিশ্চয় কিবা নিয়ম থাকিব, সেই সম্পৰ্কে আমি জোৰ দিব নোৱাৰোঁ, অনুৰোধহে কৰিব পাৰোঁ। ভাইটি, আপোনাৰ কাষলৈ আহিছোঁ। তোমাৰ চিনাকিটো দিম বুলি কৈছিলা তুমি ঢোলৰ মাজেৰে, পাৰিবা? দিয়া। মোৰ পৰিচয় কথা কৰবা যদি দৰকাৰ হ'ব। গাঁও আছে জাপি সজিয়া ডাকঘৰ বৰহাট, ডাকঘৰ বৰহাট গুরু বৈক্য বাদ বজা থানা হসে বরহাট ছড়া দেউ জিলা, এই রাইসকপ ছড়াই দেউ জিলা গুরু অবানি তুল বরা। গোলাঘাটৰ নিতুল বৰা
শিকাওঁতে বহুত দিগদাৰ হৈছে নি? শিকাওঁতে দিগদাৰ বুলিবলৈ অন্য ল'ৰা ছোৱালী নহয়, তেওঁ আগত তাৰমানে কি কিছুমান আগতে আমাক চাপৰ দেখুৱাইছিলে, বিহু চেওৰ চাপৰ, বিহু চেওৰ চাপৰ এইবিলাক দেখুৱাওঁতে আমি বুজি পাইছিলোঁ এওঁ হাতত আঙুলিখিনি সঞ্চালন হৈ আছিল, সঞ্চালনখিনি কৰিব জনাৰ কাৰণে বা চুচনি হওক বা লাগ হওক ঘাট হওক শিকাবলৈ ইমান কষ্ট হোৱা নাছিল। এওঁ উজা হিচাপে উজা হাতখিনি কমপ্লিট কৰিছোঁ, কমপ্লিট বুলি কোৱা নাই, যিখিনি এটা ক্ৰছ ছিষ্টেম হয় সেই ক্ৰছটো মানে 20 দিনমানহে শিকাইছোঁ এওঁ, 20 দিনতে এইখিনি শিকাই পেলাই উলিয়াই আনিছোঁ। মাইকটো বুজিছে? মাইকটো বাজি গৈছে নি? তুমি গান গাই থাকোঁতে বাজি গৈছে? অথনি নাম আছিলে, অথনি ঠিকে আছিলে, এতিয়া বেয়া হৈছে ন মাইকটো? অথনি ঠিকে আছিলে, এতিয়া মাইকটো বেয়া হৈ গৈছে ন? আমি তোমাৰ কাষলৈ আকৌ আহিম, বাজনী কাষলৈ আহোঁ। হেৰি, তুমি যোৱাবাৰ খুব ধুনীয়া বিয়া নাম গাইছিলে, এইবাৰো গাব লাগিব। আকৌ একেটা কথা, একেটা বিয়া নাম নহ'ব কিন্তু, বেলেগ বিয়া নাম জানা? টেবুলৰ ফুলদানি হাত লৈ লোৱা, দেউতা কি লাগে তুমি এই খোজা, একো মোক নেলাগে সকলো আছে, লৰালি জীৱনটো ঘূৰাই মোক লাগে। টেবুলৰ ফুলদানি হাত লৈ লোৱা, দেউতাক খোজা গৈ কিয়ে তোমাৰ নাই, আজি পৰা তুমি হলা নৰ, আমি এতিয়া হ'লো পৰ, সদায় হৈ থাকা হজাৰে ভাত, আনলৈ নোযোৱা হজাৰে ভাত। টেবুলৰ ফুলদানি হাত লৈ লোৱা, তোমাক কি লাগে দেউতা খোজা। আৰু সেইদিনা কি শুনাইছিলা? মাৰাৰ অলংকাৰ অকণমান শুনাই দিয়া। মাৰাৰ অলংকাৰ থোৱা কাটি কৰি ঐ ৰাম, দেউতাৰ অলংকাৰ থোৱা হে ৰামচন্দ্ৰই পঠাইছে, সুবনৰ অলংকাৰ হৈ ৰাম, হাতে জোৰে কৰি লোৱাহে ঐ ৰাম, হাতে জোৰে কৰি লোৱাহে। তোমাৰ ঘৰলৈ যেতিয়া ইমান মানুহ আহিছে, আগতে আহেনে? নাহে। কেতিয়াৰ পৰা আহিছে? মই ইয়াৰ পৰা যোৱা পিছৰ পৰা বহুত মানুহ, আমাৰ মায়ে ভাত খাবলৈ নাপায়, কেতিয়াবা শুবই নাপায়, ইমানে মানুহ আহিছে ৰাতি দিন। যেতিয়া তেতিয়া অকল মানুহে মানুহ, আকৌ বহুত মানুহে ভাৰতৰ পৰা অসমৰ পৰা বহুত মানুহে ফোন কৰিছে, মায়ে ৰাতিটো নোহোৱে দিনত আলহীৰ পৰা ভাত খাবই নাপায় ফোনৰ উৎপাতত। মায়ে গুৱাহাটীলৈ আহি মাৰি ঘৰত ভাত খাইছেহি, ঘৰত ভাত নাই খোৱা। তোমাক পিছে এতিয়া সকলোৱে চিনি পালে, তুমি যেতিয়া ৰাস্তালৈ ওলাই যোৱা, তোমাক চিনাকি মানুহ ওলাই যায়, তোমাক চিনি পায় নে ৰাস্তাত কোনোবাই? এতিয়া পায়, তোমাক চিনি পায়, কি বুলি কয়? কয় এতিয়া আমাক পাত্তাই নিদিয়া, ডাঙৰ মানুহ হৈ গ'লি নহয় সেই কয়। কি বুলি কয়? তহঁতি এতিয়া পাত্তাই নিদিয়া হবি আৰু, আমি ডাঙৰ তহঁতি ডাঙৰ মানুহ হৈ গ'লি। কোনে কয় তেনেকে? আমাৰ আইতাহঁতে, মোৰ লগৰ ল'ৰা ছোৱালীবোৰে চবেই কয়, চবেই কৈছে।
আৰু কোনোবাই চিনি পাইছে তোমাক ৰাস্তাত? পাইছে। ক'ত চিনি পাইছে? বিপুৰীয়া। আকৌ মই এফালে আহি থাকোঁতে কৈছে এজনী টিভিত ওলা ছোৱালীজনী। কেনেকুৱা লাগিছে তোমাৰ? ভাল লাগিছেনে? বহুত ভাল লাগিছে। আৰু চাইকেলখন ক'ত থলা? চাইকেলখন ঘৰত আছে। তুমি বোলে এতিয়া বোলে পঢ়া শুনা নকৰা, অকল চাইকেলে চলাই ফুৰা হয়নি? নহয়, মই এইকেইদিন মানুহৰ পৰা পঢ়িবই পৰা নাই। ইমান মানুহ আহিছে তোমালোক ঘৰলৈ, সকলোৱে মৰম কৰিছে? কৰিছে। আগতে যোনবোৰ মানুহে নামাতে, এতিয়া মই আগবাঢ়ি যোৱালৈকে চবেই মাতে। চবেই মাতে? এতিয়া কি বুলি কয়? কয় তই এতিয়া ইমান ভালকৈ পাৰিলি, তই এতিয়া আমাৰ গাঁওখনে নিশিকালেও হৈ যাব, তই নিজে পাৱ সেইবুলি কয়। হয় নেকি? হয়। তোমাৰ গাঁৱৰ মানুহে এতিয়া মৰম কৰিছে নাই? তুমিতো কৈছিলা তোমালোকৰ গাঁৱৰ মানুহে তোমালোকক খুব মৰম কৰে। কৈছে। আৰু তোমাক তুমি কৈছিলা যোৱাবাৰ যে তোমালোকৰ গাঁওখনত এনেকুৱা বহুত প্ৰতিভা আছে, সকলোৱে গান বাজনা জানে। এতিয়া আমাৰ মানে আমাৰ মা যোনবোৰে জানে কৈছে আমিহে যাব নোৱাৰিলোঁ, তই যাব পাৰিলি বুলি কৈছে। আমি তেওঁলোককো আনিম। আৰু আছে নাই তোমাৰ নিচিনা ছোৱালী? গান গাবহে জানে, বেলেগ নাজানে। তোমাৰ নিচিনা উস্তাদ নহয় মানে? তুমি সবতে উস্তাদ ন? তুমি যে এটা ধুনীয়াকৈ হাঁহি মৰা তৰুণ গগৈ, সেই হাঁহিটো মাৰি দিয়াচোন। ই বাদ দিয়াহে, আমেৰিকাতো পানী হয়, অসমত কিয় নহ'ব? হাঁহিটো নামাৰিলাচোন। ই বাদ দিয়াহে, আমেৰিকাতো দেখোন পানীয়ে হৈ থাকে, অসমত কিয় নহ'ব? হা হা হা। ভাইটি, বাজনী ইমান ধুনীয়াকৈ কথা পাতিছে, তুমি কিয় কথা পতা নাই? তুমি কিয় কথা পতা নাই? বাজনী ইমান ধুনীয়াকৈ কথা পাতিছে, তুমি ঢোল বজালে বায়ে নাচিব পাৰিব নাই? পাৰিব নাই? তোমাৰ দেউতাৰ আৰু মায়ে মোক কৈছে তুমি বিৰাট ঘৰত উৎপাত কৰা, হয় নেকি? বিৰাট উৎপাত কৰা নি ঘৰত তুমি? হা, মোৰ ফালে চাই কোৱা, তুমি ঘৰত উৎপাত কৰা নাই? কেতিয়াবা কৰোঁ। কি উৎপাত কৰা? কি উৎপাত কৰা? নাজানো। পঢ়া শুনা কৰা নাই নে ঢোলে বজাই থকা? পঢ়া শুনা কৰা নাই তুমি? পঢ়া নে? পঢ়ো মানে কম পঢ়া ন, ঢোল বেছি বজোৱা? ঢোল চাইলে বজাব পাৰোঁ, চা নাহিলে ন? ছাৰ লগত থাকিলে বজাব পাৰা, নহ'লে নোৱাৰা। আৰু তোমাৰ লগৰ আৰু কোনোবাই ঢোল বজায়? আৰু আছে ডাঙৰ ডাঙৰ ঢোল বজায়। তুমি আৰু ক'ত ক'ত ঢোল বজাইছা? আৰু মই প্ৰগ্ৰেম কৰিছোঁ। প্ৰগ্ৰেমো কৰিছা তুমি? ক'ত ক'ত প্ৰগ্ৰেম কৰিছা? প্ৰগ্ৰেম গোলাঘাটত কৰিলোঁ। মোৰ ফালে চাই কোৱাচোন তুমি, মোৰ ফালে চাই কোৱা। গোলাঘাটত কৰিলোঁ, নামৰূপত। আৰু তুমি যেতিয়া প্ৰগ্ৰেম কৰা তেতিয়া তলততো বহুত মানুহ থাকে, মানুহবিলাকে কি বুলি কয়? কি বুলি? বহুত ভাল বজাইছে বুলি কয়। বহুত ভাল বজাইছে বুলি কয়, তেতিয়া তোমাৰ কেনেকুৱা লাগে? ভাল লাগে। ঠিক আছে, মই এটা বেলেগ এটা কথা সুধিম হা তোমাক। তোমাৰ ঢোল বজোৱা বাহিৰে আৰু কি ভাল লাগে? ঢোল বজোৱা বাহিৰে একোৱে ভাল নালাগে? চব ভাল লাগে। চব ভাল লাগে। তুমি আকৌ এটা আমাক কিবা বজাই শুনাব পাৰিবা? মধুলত বুকাছো। এওঁক
যেনে তুবি দাও দিন দাও তাহলে তুবি দাও গান গান দি গান তালে তুমি দস্তাও উড়ি দি গান তালে তুমি দস্তাও কেনেকুৱা বজাইছে ধুনীয়া বনাইছে আমি এটা বিৰতি ল'ম তুমিতো বিৰতি লোৱা আমাক দেখি থকা সদায় এবাৰ তুমি লোৱাচোন কোৱা আমি এটা চমু বাণিজ্যিক বিৰতি ল'ম বিৰতিৰ পিছত আকৌ আহিম আঁতৰি নাযাব কোৱা এতিয়া আমি বিৰতি লৈছোঁ বিৰতিৰ পাছত আকৌ পুনৰ ঘূৰি আপোনালোক ক'লৈকো নাযাব এটা চমু বাণিজ্যিক বিৰতি পুনৰ আহি আছোঁ আমি বিৰতিৰ পিছত পুনৰ ঘূৰি আহিছোঁ এজন বিস্ময় বালক আনগৰাকী বিস্ময় বালিকা পন্যাসী বৰুৱা আৰু অনিৰ্বাণ শইকীয়া আমাৰ মাজত আছে বিৰতিলৈ যোৱাৰ পূৰ্বে আমি বহুত ঢোলৰ মাত শুনিলোঁ পন্যাসীৰ মুখতো আমি গান শুনিলোঁ পুনৰ আমি ঢোলৰ মাত শুনিবলৈ আহিছোঁ অনিৰ্বাণ হাত বিষাই গৈছে নি বজাই বজাই নাই বিষোৱা তোমাৰ হাত নিবিষাই নেকি নিবিষায় বহুতো জোৰ লাগে বজাবলৈ কিয় হাত নিবিষায় তোমাৰ বেলেগ ডাঙৰ মানুহে হাত বিষাই যায় মোৰ আগতে হাত বিষাইছিলে বৰা আজিকালি বজাই থাকোঁ এতিয়ালৈকে হাত বিষোৱা বন্ধ গ'ল হাত তোমাৰ নিবিষায় যদি তোমাৰ হাত বিষোৱা নাই তেতিয়াহ'লে তুমি আকৌ এবাৰ আমাক কিবা এটা বজাই শুনাব পাৰিবা পাৰিবা নাই পাৰিম বজোৱা আকৌ শুনিম বাঘ এখনলৈ আহিছোঁ এটা বায়ে ধুনীয়া গান গাব তুমি শুনিবানে তোমাৰ কাৰ গান ভাল লাগে কাৰ গান ভাল লাগে চবৰ গানে ভাল লাগে চবৰ গান এই পন্যাসী তোমাৰ যে অকণমানি ভাইটিটো কিনাৰত আছে এই ভাইটিৰ কাৰণে এটা গান গোৱা তুমি কাৰ গান গাবা নীলাকাশ তুমি খুব ভাল পোৱা নি কিনো জানো দিলা ও মোরে মরমি সপোন তো তোমাক সোন পাহরিব নোয়ারি মোরে খালে খালে বুকুরে কলি জাতি তোমার মিশিকিয়া বিজুলি সাওনি ও সাই সাই ও জান
ঐ হেপাল পলাই যায় যায় ও মন পগলা হৈ যায় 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 ও মোর পগলা হৈ যায় কিনো জানো দিলা ও মোরে মরমী সপোনটো তোমাক চোন পাহৰিব নোৱাৰি মোৰে খালে খালে বুকুৰে কলি জাতি তোমাৰ মিচিকিয়া বিজুলি চাৱনী। তুমি যোৱাবাৰ দিহানাম শুনাইছিলা, আজি শুনাব পাৰিবা এটা বেলেগ এটা কিন্তু। মাতৃ নামে হয়তো সন্ধা পিতা কুকুম বড় তেওঁ পুত্ৰ যদুমণি শ্ৰীমন ত মাতৃনামে হয়তো সন্ধা পিতা কুকুম বড় তেওঁ পুত্ৰ যদুমণি শ্ৰীমন ত যদুমণি শ্ৰীমন্ত শংকৰ। তুমি বজাব পাৰিবা? বায়ে গালে তুমি বজাব পাৰিবা? ঠিক আছে, বা আকৌ গাব তুমি, তুমি আকৌ গোৱা দিহানামটো ভাইটিয়ে বজাব। বজোৱা বজোৱা। মাতৃ নামে হয়তো সন্ধা পিতা কুকুম বড় নাগেৰা জানো বুলি কৈছিলা দেই মোক, পাৰিবা? জানা নাই নাগেৰা? অকণমান জানা, অকণমানকে শুনোৱাচোন। Thank you.
গাব পাৰিবা লগত পাৰিবা ভাইটি তুমি বজোৱা বায়ে গাব শংকৰদেৱে কৈ গ'ল কলি ধৰি নাম মাধৱদেৱে কৈ গ'ল বায়ে গাব পাৰিছে নাই বায়ে ধুনীয়া গাইছে নে তুমি ধুনীয়া বজাইছা কোৱাচোন তুমি সেইফালে তোমাৰ ছাৰলৈও চাব নালাগে তুমি দেউতাৰ মালৈও চাব নালাগে কোৱাচোন বায়ে ধুনীয়া গাইছে নে তুমি ধুনীয়া বজাইছা তুমি বেয়া বজাইছা আমাৰ যিটো সময় শেষ হৈ আছে এতিয়া শুনা তুমিতো এটা উজাহে বজোৱা তুমিতো বিহু নবজোৱা এতিয়া তুমি বিহু বজাব লাগিব পাৰিবা নাই পাৰিবা তুমি বিহু বজাবা আৰু বায়ে নাচিব হ'ব পাৰিবা নাই আমাৰ অনুষ্ঠানৰ সময় শেষ হৈ আহিছে হাসিনুৰ বাইদেউ ছাৰ আৰু পন্যাসী লগতে তোমাকো আমি ধন্যবাদ জনাইছোঁ কিন্তু আমাৰ অনুৰোধ থাকিলে যে পন্যাসীৰ নিচিনা যিসকল প্ৰতিভাৱান অকণমানি ল'ৰা ছোৱালী আছে তেওঁলোকক আমি সদায় উলিয়াই আনিবলৈ চেষ্টা কৰোঁ পন্যাসীলৈ আপুনি সাহায্য দিব পাৰিব সহায়ৰ হাত আগবঢ়াব পাৰিব ইতিমধ্যে পন্যাসী মাকৰ একাউণ্ট নম্বৰটো আমি তলত দিছোঁ সেই একাউণ্ট নম্বৰটোৰ মাজতে অকণমান বন্ধ হৈছিলে কিন্তু এতিয়া ঠিক হ'ল তাত আপোনালোকে সহায়ৰ হাত আগবঢ়াব পাৰিব অনুষ্ঠান সামৰিবৰ হ'ল মই ঋতুস্মিনে অনুষ্ঠানৰ পৰা বিদায় ল'ম কিন্তু শেষত 5 বছৰীয়া অনিৰ্বাণে ঢোল বজাব 10 বছৰীয়া 6 বছৰীয়া ভুল হৈছিলে মোৰ মই তোমাৰ এবছৰ কমাই দিছিলোঁ ন 6 বছৰীয়া অনিৰ্বাণে ঢোল বজাব আৰু 10 বছৰীয়া পন্যাসী বাই নাচিব হ'ব সুশিনী কমে যাম।